হ্যালো এভরিওয়ান। সো আজি এটা নতুন ভিডিও লৈ আহিছোঁ। ঘৰৰ ওচৰতে চাহ বাগানখন আছে। এতিয়া এই চাহ বাগানখনেনো মাহেকে পষেকে কি কি সলনি হয়, ইয়াৰ চাহপাতবোৰৰ বা পৰিৱেশৰ লগত কি কি সলনি হয়, এয়াকে আমি অলপ চাবলৈ আজি চাহ বাগানখন অলপ ঘূৰিবলৈ আহিছোঁ। বৰ্তমান ফেব্ৰুৱাৰী মাহত আচলতে চাহপাতবোৰৰ কি কি সাল সলনি দেখিবলৈ পোৱা যায় তাকে চাম বুলি আহিছোঁ আজি। বা ইয়াক কেনেকৈ যতন লোৱা হয়, কি কি কৰা হয় যাতে চাহ গছবোৰ সোনকালে পোখা মেলি সোনকালে ই এটা উৎপাদনযোগ্য হয়। তেনেহ'লে আহক চাহ বাগানখন আমি ঘূৰিবলৈ চেষ্টা কৰোঁ, কি কিনো আছে তাকে চাবলৈ আমি চেষ্টা কৰোঁ। চ' এয়া দেখিছেই আপোনালোকে, ফেব্ৰুৱাৰী মাহত আচলতে ডিচেম্বৰতে কলম কটা হয়, সেইবাবে ফেব্ৰুৱাৰী মাহত প্ৰায় সকলোবোৰ চাহ গছৰে পাত ওলোৱা দেখিবলৈ পোৱা যায়। এয়া আপুনি চাব পাৰে, এয়া কলম কটা হৈছে অলৰেডি ডিচেম্বৰতে। কিছু কিছু হেৰি বাগানত আচলতে কলম কটা দেৰিও হয় বা কেতিয়াবা আগতীয়াও হয়। চ' এয়া দেখিছে পাত ওলাইছে, পাত পোখা মেলিছে। কিছুমানত নাই মেলা বাৰু, এয়া কিছু কেতিয়াবা দেৰি হয় আৰু কেতিয়াবা সোনকালে হয়। চ' বাগান বিশেষে আচলতে এইবোৰ অলপ সাল সলনি হয় যদিও কলম কটাৰ সময়বোৰ, তথাপিও আচলতে আমি যদি এভাৰেজ চাওঁ তেতিয়া ডিচেম্বৰ জানুৱাৰী মাহতেই কলম কটা প্ৰায় হৈয়ে যায় সকলোবোৰ বাগানতে। তেতিয়া আচলতে বৰষুণ আহিলেও সময়টো মিলি যায় আৰু পাতবোৰ পোখা মেলিবলৈ আচলতে টাইম পায়, আৰু সেই সময়তে সকলো ফালৰ পৰা মানে সুবিধা হয় আৰু বৰষুণৰ পানীৰ লগতে বাগানে ছাপ্লাই কৰা ইৰিগেশ্যনৰ পানী পায়ো চাহ গছবোৰ বৃদ্ধিত আচলতে সুবিধা হয় সেই সময়ত। চ' সেয়াই আৰু, যদি আপোনালোকে এনেদৰে চাহ বাগানৰ মাজেৰে সৰু সৰু গলিবোৰে গৈ থাকে তেতিয়া বিশেষকৈ জানুৱাৰী ফেব্ৰুৱাৰী মাহত আপুনি এই চাহ গছবোৰৰ তলত অসংখ্য কলম কটা ডালবোৰ দেখা পাব, পৰি থকা শুকাই। আচলতে এইবোৰ চফা কৰিবৰ সময় হৈছেই। আচলতে বাগানৰ কৰ্মচাৰীয়ে আহি এইবোৰ চফা কৰি লৈ যাব আৰু ইয়াৰ স্থানীয় যিসকল কৰ্মী সেই তেওঁলোকেও বা স্থানীয় কৰ্মচাৰী হ'ব বাগানৰ যিবোৰ লেবাৰসকল তেওঁলোকে এইবোৰ লৈ যায়হি। আৰু যিহেতু জানুৱাৰী ফেব্ৰুৱাৰী মাহত অসমত জাৰৰ প্ৰভাৱ বেছিকৈ পৰে, এতিয়াতো 11-12 ডিগ্ৰী চেলচিয়াছো হৈছে ৰাতি। চ' এইবোৰ খৰি হিচাপেও সুন্দৰকৈ কাম কৰে আৰু এনেকৈ এইটো সময়ত জানুৱাৰী ফেব্ৰুৱাৰী মাহত এনেকৈ মানে এইবোৰ বন গছ কিছুমান দেখিবলৈ পোৱা যায়, বন ফুল। এইবোৰ আচলতে পাছত যেতিয়া বৰষুণ দিয়া হয় বৰষুণত মানে লগত এইবোৰ যেতিয়া মৰি যাব মিলি সাৰৰ হিচাপে কাম কৰে, সাৰৰ দৰে চাহ গছত তেতিয়া সাৰ এক্সট্ৰা সাৰ এটা পায় আৰু। এইফালে চাওক ধুনীয়া দৃশ্য চাহৰ বাগানৰ মাজে মাজে। আৰু এইটো এটা দীঘল ৰাস্তা, এনে চাহ বাগানৰ মাজে মাজে এইবোৰ ৰাস্তাবোৰ বনাই থোৱা হয় যাতে ট্ৰেক্টৰ অহা যোৱা কৰিবলৈ সুবিধা হয়। আৰু চাহ বাগানৰ মাজত গ'লে আপোনালোকে মেইন ভাল লগা কিছুমান বস্তু দেখিবলৈ পাব, যেনেদৰে যেনেকৈ এই বিভিন্ন ধৰণৰ চৰাই চিৰিকটি শব্দ শুনিবলৈ পাব। যদি আপুনি বাৰ্ড ফটোগ্ৰাফি কৰি ভাল পায় তেন্তে চাহ বাগানৰ মাজত আহিব পাৰিব। অসংখ্য বিভিন্ন প্ৰকাৰৰ চৰাই ইয়াত দেখা পোৱা যায় প্ৰায়। আৰু এখন বৃহৎ বাগান, এখন নুমলীগড় বাগানখন, এখন হেৰি যোৰহাট টি ষ্টেট কি কয় মেইন কোম্পানীটো, ইয়াৰ হেড অফিচ কলকাতাত আছে। সেয়াই আপোনাৰ
বাগানত ঢেৰ ৰাস্তা পাব এনেকে কোনফালে কি যায় একো ধৰিব নোৱাৰে সবফালে কিবা নতুন নতুন লাগিব বাগানলৈ যদি আপুনি সোমাই আহে প্ৰত্যেকটো ৰাস্তাই নতুন নতুন লাগে কিবা এটা যেন নতুন ধুনীয়া বস্তু দেখাবলৈ পাম এনেকুৱা এনেকুৱা লাগে সোমাই যেতিয়া আহিব এনেকুৱা চাহৰ ফুলো এই সময়ত দেখা যায় ফুলা আৰু এইফালে চাওক এইফালে মানে অকণমান হেৰি পোখাবোৰ মেলিছে চাহপাতবোৰ আৰু এইফালে পূৰা কলম দেৰিকৈ দিছে নেকি পূৰা টকলা হৈ আছে সম্পূৰ্ণ আৰু এইফালে চাওক আৰু এইফালে চাওক দুটা ডিফাৰেঞ্চ চাওক ইফালবোৰ হেৰি দেৰিকৈ কলম দিয়া হৈছে এনেফালে পাত ওলোৱা নাই আৰু এইয়া চাওক এইফালে গছবোৰত য়েল্ল' য়েল্ল' কালাৰ কিছুমান হেৰি ৰেপ কৰা আছে এইবোৰ আচলতে পোক পতংগ কীট পতংগবোৰ আহি মানে এই চাহৰ পাতবোৰ নষ্ট নকৰে তাৰ বাবে লগোৱা হৈছে তাত কিছুমান মানে লুব্ৰিকেণ্ট কিছুমান লগাই থোৱা থাকে ষ্টিকি সেইবোৰত আহি পেলাই কীট পতংগবোৰ লাগি যায়হি যাৰ ফলত চাহপাত অনিষ্ট হোৱাৰ পৰা ৰক্ষা পৰে আৰু এনেকৈ বাগানবোৰৰ মাজৰ গছবোৰত এনেকৈ জালুকৰ খেতিও কৰা হয় এইটো চাওক এইফালে চাওক এনেকৈ জালুকৰ খেতিও কৰা হয় সেয়াই আৰু চ' ফেব্ৰুৱাৰী মাহৰ আপডেট ইমানেই আছিলে আৰু আৰু মাৰ্চ মাহত আকৌ আমি চাবলৈ আহিম কেনেকুৱা হয় এনেই আৰু আহি আহিম আৰু পইচা নকোনে দিব সময় খৰচ কৰিবলৈ আমাৰ জেগা নোখোৱা হৈছে সেইকাৰণে মানে এইবোৰ কৰি আছোঁ আৰু